নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল পিকেজ এডুকেশ্যন চেনেললৈ সকলোকে আকৌ এবাৰ পুনৰ স্বাগতম জনাইছোঁ আজি আমি এইটো ভিতৰতে আলোচনা কৰিম পঞ্চম শ্ৰেণীৰ পাৰ্ট নং ছয় অসমৰ প্ৰাকৃতিক সম্পদ আৰু সংৰক্ষণ এই লেচনটোৰ আজি প্ৰশ্নোত্তৰখিনি গোটেইখিনি আজি আলোচনা কৰিম তেনেহ'লে ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকক প্ৰথমতে অনুশীলন কৈছে ক নম্বৰটো প্ৰাকৃতিক সম্পদ বুলিলে কি বুজা তাৰপিছত ক নম্বৰটো কৈছে নবীকৰণক্ষম আৰু অনবীকৰণক্ষম সম্পদ বুলিলে কি বুজা তাৰপিছত ঘ নম্বৰৰ প্ৰশ্নটো হৈছে অসমৰ ৰাষ্ট্ৰীয় উদ্যান কেইখনৰ নাম লিখা তাৰপিছত ঘ নম্বৰটো হৈছে অসমৰ কণকেইখন জিলাত সোণশীল পোৱা যায় তাৰপিছত ওম নম্বৰটো হৈছে অসমৰ বনাঞ্চলত থকা চাৰিবিধ প্ৰাণীৰ নাম উল্লেখ কৰা ইয়াৰ প্ৰশ্নৰ উত্তৰ কেতিয়া হ'ব প্ৰথম প্ৰশ্নটো আছিলে প্ৰাকৃতিক সম্পদ বুলিলে কি বুজা ইয়াৰ উত্তৰটো আমি লিখিব লাগিব প্ৰকৃতিত পোৱা সকলো সামগ্ৰী আৱশ্য সম্পদ নহয় প্ৰকৃতিৰ পৰা আহৰণ কৰিব পৰা মানুহৰ ব্যৱহাৰৰ উপযোগী সামগ্ৰীবোৰক প্ৰাকৃতিক সম্পদ বুলি কোৱা হয় তাৰপিছত শ নম্বৰ প্ৰশ্নটো আছিল নবীকৰণ খম আৰু অনবীকৰণ খম সম্পদ বুলিলে কি বুজায় ইয়াৰ উত্তৰটো আমি লিখিব লাগিব উত্তৰটো লিখিব লাগিব বায়ু মাটি উদ্ভিদ সৌৰশক্তি আদিৰ দৰে কিছুমান প্ৰাকৃতিক সম্পদ বাৰে বাৰে কৰি থাকিলেও শেষ নহয় এইবোৰক নবীকৰণক্ষম সম্পদ বলে আনহাতে কয়লা খনিজ পদাৰ্থ সাৰুৱা তেল আদি এইবাৰ আহৰণ কৰি ব্যৱহাৰ কৰাৰ পাছত এই সম্পদ পুনৰ সৃষ্টি হ'বলৈ বহুত দীঘলীয়া সময় লাগে এইবোৰক অনবীকৰণক্ষম সম্পদ বলে তাৰপিছত গড় নম্বৰ প্ৰশ্নটো আছিলে অসমৰ ৰাষ্ট্ৰীয় উদ্যান কেইখনৰ নাম লিখিয়া ইয়াৰ উত্তৰটো আমি লিখিব লাগিব কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান মানাহ ৰাষ্ট্ৰীয় উদ্যান তাৰপিছত হৈছে নামেৰি ৰাষ্ট্ৰীয় উদ্যান তাৰপিছত ডিপ্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যান তাৰপিছত হ'ব ওৰাং ৰাষ্ট্ৰীয় উদ্যান তাৰপিছত ৰায়মনা ৰাষ্ট্ৰীয় উদ্যান আৰু একদম শেষত দিহিং পাটকাই ৰাষ্ট্ৰীয় উদ্যান তাৰপিছত খ নম্বৰটো হৈছে অসমৰ কণকেইখন জিলাত সোণশিল পোৱা যায় ইয়াৰ উত্তৰটো আমি লিখিব লাগিব ডিমা হাছাও জিলাৰ উমৰাংচু আৰু কাৰ্বি আলঙৰ জিলাৰ কয়লাজান আৰু ডিলাই পাহাৰত সোণশিল পোৱা যায় তাৰপিছত ওম নম্বৰটো হৈছে অসমৰ বনাঞ্চল বনাঞ্চলত থকা চাৰিবিধ প্ৰাণীৰ নাম উল্লেখ কৰা ইয়াত আমি লিখিব লাগিব ভাটৌ মইনা শগুন আৰু ফেঁচা তাৰপিছত দুই নম্বৰটো কৈছে চমু চমু টকা লিখা তাৰপিছত ক নম্বৰটো কৈছে অভয়াৰণ্য খ নম্বৰটো হৈছে সংৰক্ষিত বনাঞ্চল তাৰপিছত ক নম্বৰটো হৈছে উদ্ভিদ উদ্যান তাৰপিছত খ নম্বৰটো হৈছে ৰাষ্ট্ৰীয় উদ্যান ক নম্বৰটো আমি অভয়াৰণ্যটো এনেকৈ লিখিব লাগিব জৈৱ বৈচিত্ৰ্যৰ ওপৰত ভিত্তি কৰি চৰকাৰে প্ৰকৃতিভাৱে যথেষ্ট গুৰুত্বপূৰ্ণ একতা এলেকাত অভয়াৰণ্য বুলি ঘোষণা কৰে অভয়াৰণ্য মানুহৰ ঘন বসতিপূৰ্ণ অঞ্চলৰ পৰা বহু আঁতৰত অৱস্থিত ইয়াৰ বন্যপ্ৰাণী আৰু উদ্ভিদক বিশেষভাৱে ৰক্ষণাবেক্ষণ দিয়া হয় ইয়াত বন্যপ্ৰাণীবোৰ বিপদমুক্তভাৱে বিচাৰণ কৰি ফুৰিব পাৰে অভয়াৰণ্যত থকা গছ গছনি যাতে বিনা অনুমতিত কোনেও কাটি লৈ যাব নোৱাৰে আৰু বন্যপ্ৰাণী বৰ বধ কৰিব নোৱাৰে তাৰে প্ৰতি চকা দৃষ্টিৰেখা হয় তাৰপিছত খমটো হৈছে সংৰক্ষিত বনাঞ্চল ইয়াৰ উত্তৰটো আমি এনেকৈ লিখিব লাগিব চৰকাৰে বন সম্পদসমূহৰ ৰক্ষণাবেক্ষণ দিবলৈ আৰু সংৰক্ষণ কৰিবৰ উদ্দেশ্য বন সম্পদ চহকী প্ৰকৃতিত অঞ্চল কিছুমানক চৰকাৰে সংৰক্ষিত বনাঞ্চল হিচাপে ঘোষণা কৰে এই সংৰক্ষিত বনাঞ্চলসমূহত থকা উদ্ভিদ আৰু বন্যপ্ৰাণীৰ সুৰক্ষাৰ ব্যৱস্থা বন বিভাগে লয় তাৰপিছত ক নম্বৰটো হৈছে উদ্ভিদ উদ্যান ইয়াৰ উত্তৰটো হ'ব উদ্ভিদ উদ্যান হ'ল এনে কিছু সংৰক্ষিত অঞ্চল য'ত বিভিন্ন প্ৰজাতিৰ উদ্ভিদ সংৰক্ষণ কৰি ৰখা হয় এই উদ্ভিদ উদ্যানত দৰ্শনাৰ্থীতে চিনি পাবৰ বাবে প্ৰত্যেকডাল উদ্ভিদৰ কাঠ স্থানীয় নামৰ লগতে বৈজ্ঞানিক নামৰ ফলক লগোৱা হয় তাৰপিছত খনমটো হৈছে ৰাষ্ট্ৰীয় উদ্যান ইয়াত উত্তৰটো হ'ব ৰাষ্ট্ৰীয় উদ্যানবোৰত বিৰল প্ৰজাতি আৰু বন্যপ্ৰাণীক বিশেষভাৱে ৰক্ষণাবেক্ষণ দিয়া হয় ৰাষ্ট্ৰীয় উদ্যানসমূহক সাধাৰণতে একেবাৰে ফিতৰ অঞ্চল আৰু দাঁতি কাষৰীয়া অঞ্চল হিচাপে দুটা ভাগত ভগা হয় পৰ্যটকসকলৰ বাবে ৰাষ্ট্ৰীয় উদ্যানৰ তাঁতি কাষৰীয়া অঞ্চলত দৰ্শনৰ সুবিধা থাকে ৰাষ্ট্ৰীয় উদ্যানৰ একেবাৰে ভিতৰত অঞ্চলত জনসাধাৰণৰ বাবে প্ৰৱেশ নিষেধ থাকে এই অঞ্চলটোক বন্যপ্ৰাণীৰ বাবে সংৰক্ষিত এই সংৰক্ষিত বনাঞ্চলবোৰ চাবলৈ অহা দেশ বিদেশৰ পৰ্যটকৰ পৰা চৰকাৰে সংগ্ৰহ কৰে তাৰপিছত তিনি নম্বৰত কৈছে খালী ঠাই পোৰ কৰা ক নম্বৰটো একৈছ মাৰ্চ দিনটো ডেছ হিচাপে পালন কৰা হয় তাৰপিছত খ নম্বৰটো হৈছে প্ৰাকৃতিকভাৱে পোৱা সকলো সামগ্ৰী ডেজ নহয় তাৰপিছত ঘ নম্বৰটো হৈছে তেজৰ কয়লাখনেই অতি পুৰণি তাৰপিছত ঘ নম্বৰটো হৈছে বিলাতী মাটি প্ৰস্তুত কৰিবলৈ তেজ ব্যৱহাৰ কৰা হয় তাৰপিছত ওম নম্বৰটো হৈছে ডেছ আৰু তেজ অসমৰ দুখন প্ৰধান নৈ ইয়াৰ উত্তৰ কেতিয়া আমি লিখিব লাগিব খ নম্বৰটো আছিলে একৈছ মাৰ্চ দিনটো আমি ইয়াত লিখিব লাগিব বিশ্ব বন দিৱস হিচাপে পালন কৰা হয় তাৰপিছত খ নম্বৰটো হৈছে প্ৰাকৃতিকভাৱে পোৱা সকলো সামগ্ৰী ইয়াত লিখিব লাগিব আমি খালী ঠাইখিনিত আৱশ্যসম্পদ নহয় তাৰপিছত ইয়াত খালী ঠাইখিনি লিখিব লাগিব আমি গ নম্বৰটো মাকুমৰ কয়লাখনেই অতি পুৰণি তাৰপিছত খ নম্বৰটো হৈছে বিলাতী মাটি প্ৰস্তুত কৰিবলৈ ইয়াত আমি লিখিব লাগিব খালী ঠাইখিনিত চুণশিল ব্যৱহাৰ কৰা হয় তাৰপিছত ওমৰ নম্বৰটো হৈছে ব্ৰহ্মপুত্ৰ খালী সেইখিনি লিখিব লাগিব ব্ৰহ্মপুত্ৰ আৰু ইয়াত লিখিব লাগিব বৰাক অসমৰ দুখন প্ৰধান নৈ তাৰপিছত পাঁচ নম্বৰটো আমি লিখিব লাগিব পৰিৱেশ সজাগতা আনিবলৈ তুমি তিনিটা ব্যৱস্থাৰ কথা উল্লেখ কৰা ইয়াত আমি তিনিটা কথা লিখিবলৈ হ'লে উত্তৰটো আমি এনেকৈ লিখিব লাগিব এক নম্বৰত লিখিব লাগিব বাইছ মে' দিনটো বিশ্ব জীৱ বৈচিত্ৰা দিৱস হিচাপে পালন কৰা হয় তাৰপিছত আমি দুই নম্বৰত লিখিব লাগিব বাইছ মাৰ্চ দিনটো বিশ্ব জল দিৱস হিচাপে পালন কৰা হয় পানীৰ সংৰক্ষণ সুৰক্ষা আৰু সঠিক ব্যৱহাৰৰ বিষয়ে সজাগতা আনিবলৈ সভা সমিতি পতা হয় তাৰপিছত তিনি নম্বৰত আমি লিখিব লাগিব বন্যপ্ৰাণী সংৰক্ষণৰ বাবে সজাগতা আনিবলৈ অক্টোবৰ মাহৰ প্ৰথম সপ্তাহটো বিশ্ব বন্যপ্ৰাণী সপ্তাহ হিচাপে পালন কৰা হয় তাৰপিছত আমাক ছয় নম্বৰত কৈছে শুদ্ধ উত্তৰত্ব বিচাৰি লিখা ইয়াত আমি ক নম্বৰটোত কৈছে তলৰ কণখন ৰাষ্ট্ৰীয় উদ্যান হয় এক নম্বৰত দি আছে ৰায়মনা তাৰপিছত দুই নম্বৰত আছে গৰমপানী তাৰপিছত তিনি নম্বৰত আছে পবিতৰা তাৰপিছত চাৰি নম্বৰত আছে চক্ৰশিলা ইয়াত আমি ইয়াত হ'ব শুদ্ধ উত্তৰটো হ'ব ৰায়মনা এক নম্বৰটো তাৰপিছত খ নম্বৰটো হৈছে তলৰ কণবিদ অসমৰ ৰাজ্যিক পক্ষী এক নম্বৰত দি আছে মইনা তাৰপিছত দি আছে ময়ূৰ তাৰপিছত দিয়া আছে তিনি নম্বৰত ধনেশ তাৰপিছত চাৰি নম্বৰত দি আছে দেহা ইয়াৰ শুদ্ধ উত্তৰটো হ'ব ময়ূৰ দুই নম্বৰটো তেনেহ'লে আজিলৈ ইমানে যদি ভিডিঅ'টো ভাল লাগিছে লাইক শ্বেয়াৰ কমেণ্ট ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিও আৰু নেক্সট ভিডিঅ' পা পাবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব